বন্ধুসকল জমেট' ষ্টকটোৱে আজিৰ ডেটত তাৰ ভেলু হৈ গ'ল হয় তিনি লাখ বিশ হাজাৰ টকা তাৰমানে মোৰ দেন থ্ৰী হাণ্ড্ৰেড পাৰ্চেণ্ট ৰিটাৰ্ণ উইড ইন ওৱান ইয়াৰ ফেনটাষ্টিক ৰিটাৰ্ণ নহয়নে ত এতিয়া ষ্টক প্ৰাইচ চলি আছে টু থাউজেণ্ড এইট চৰি

চ' আজি আমি জোমেট'ৰ ষ্টকত পুৰা মৌলিক বিশ্লেষণ কৰিম ডাইচেকশ্যন কৰি পেলাই চাম কম্পেনীটোৰ বিজনেচ মডেল কেনেকুৱা কেনেকে ৰেভেনিউ জেনেৰেট কৰি আছে চ'ৰ্চ কি কি ইৰ কথা আমি ডিটেইলছ আলোচনা কৰিম ঠিক আছে ইয়াত হয়তো কিছুমান টাৰ্ম আপুনি নতুন শুনিব পাৰে কিন্তু চিন্তা কৰিব নালাগে মই যিমান পাৰোঁ সিমানে টাৰ্মখিনি এক্সপ্লেইন কৰিবলৈ যত্ন কৰিম ঠিক আছে জেনেৰেলি আমি প্ৰত্যেক সপ্তাহৰ শনিবাৰে শনিবাৰে এটা এটা ষ্টক লওঁ আৰু তাৰে ফাণ্ডামেণ্টেল এনালিচিছ কৰোঁ আৰু ডিচাইড কৰোঁ ৱেডাৰ ডেট কোম্পানী ইজ ইনভেষ্টেবল অ নট চ' আজি আমি জমেট' ষ্টকটো লৈছোঁ ঠিক আছে ত' ইণ্টাৰেষ্টিংটো হ'ব ভিডিঅ'টো নতুন কথা আপুনি ডেফিনেটলি শিকিব লাষ্টলৈকে চাব আৰু স্কিপ নকৰিব ঠিক আছে পইচা পাতিৰ কথা ন অলপমান ধৈৰ্য সহকাৰে টাইম দিয়ক পইচা যিহেতু যদি আপোনাৰ পইচা বাঢ়ে তেতিয়াহে ভাল লাগিব নহয়নে গতিকে অলপ টাইম গ'লে একো নাই ধৈৰ্য হ'ব পাৰে লাষ্টলৈকে চাওঁ চ' যিয়ে নহওক ফ্ৰেণ্ডছ মোৰ নাম ডক্তৰ ৰাজীৱ এল বি ৰয় ৱেলকাম টু আপডেট এছমিছ বাই ৰাজীৱ এল বি আমি ইয়াতে ষ্টক মাৰ্কেটৰ ওপৰতে ভিডিঅ' বনাওঁ ট্ৰেডিং ইনভেষ্টমেণ্ট মিউচুৱেল ফাণ্ড ইত্যাদি ইত্যাদি চ' যদি ফাৰ্ষ্ট টাইম ভিজিট কৰি আছে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব ঠিক আছে চ' ফাণ্ডামেণ্টেল এনালিচিছ আজি কৰিম আমি জমেট' ষ্টকটোত চ' প্ৰথমতে আমি কোম্পেনীটোৰ বিজনেচ মডেলটো চালি চাই চাম ঠিক আছে কোম্পেনী কেনেকৈ ৰেভেনিউ আই কৰি আছে চাওক কোম্পেনীটোৰ চাৰিটা বিজনেচ আছে মানে চাৰিটা চাবচিডিয়েৰী আছে কোম্পেনীটোৱে কেনেকে কেনেকে বিজনেচ কৰি আছে কি কি পাৰ্ট বা কি কি ছাবচিডিয়েৰী এটা হ'ল ফুড ডেলিভাৰী ফুড ডেলিভাৰীটো গমেই পায় যদি আপুনি গুৱাহাটীত আছে চুইগি জমেট'ৰ নামটো শুনিছে ডেফিনেটলি চ' আমি যোনটো পচন্দ হয় খাব বিচাৰোঁ সেইটো আমি ঘৰত বহি পেলাই মোবাইলত টিভি অৰ্ডাৰ কৰি দিওঁ ঘৰলৈ খানা আহি যায় ঠিক আছে যেনেকৈ বিৰিয়ানী খাব বিচাৰিছে বা পনীৰ টিক্কা খাব বিচাৰিছে ৱাটাৰ আইচক্ৰীম খাব বিচাৰিছে চব আপুনি ঘৰত বহিয়ে পাই যাব চ' এই বিজনেছটো কৰি আছে এই জমেটোৱে আৰু এই বিজনেছটো লঞ্চ হৈছিলে টু থাউজেণ্ড ফিফটিনত এতিয়া এইট হাণ্ড্ৰেড প্লাছ চিটিত এভেইলেবল গুৱাহাটীৰ নিচিনা বহুত এনেকুৱা চিটি আছে দিল্লী মুম্বাইতো আছে প্ৰায় এইট হাণ্ড্ৰেড চিটিজত এই কোম্পেনীটোৱে আৰু কোম্পেনীটোৰ অভাৰঅলিছে নহয় চ' জিঅ' ভি জিঅ' ভি মানে গ্ৰাৰ ভেলু চৰ্ডাৰ ভেলু হিচাপত ৰেভিনিউ ফুড ডেলিভাৰী বিজনেচৰ পৰা আহে তাৰপিছত টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট হয় কুইক কমাৰ্চ বিজনেছৰ পৰা ঠিক আছে কুইক কমাৰ্চ মানে কম্পেনীটোৱে টু থাউজেণ্ড টুৱেণ্টি ওৱানত ব্লিংকিট বুলি কোম্পেনী এটা বাই কৰিছে ঠিক আছে ব্লিংকিট এই কোম্পেনীটোৱে কি কৰে ফ্ৰেছ টেপলছ ফ্ৰেছ টেপলছ মানে মাছ মাংস ফ্ৰেছ মাছ মাংস কণী এইবিলাক চাপ্লাই দিয়ে ইলেক্ট্ৰনিক বস্তু বিউটি প্ৰডাক্ট সেইবিলাক চাপ্লাই দিয়ে মানে ওচৰৰ দোকানৰ পৰা আপুনি ঘৰত বহি পেলাই আনিব পাৰিব থ্ৰু ব্লিংকিট চ' যিহেতু তেওঁলোকে একুৱাৰ কৰিছে চ' এই বিজনেচটোৰ পৰা টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট ৰেভেনিউ আহে ঠিক আছে আৰু বাকী আৰু দুটা ছাবচিডেৰী আছে গয়িং আউট মানে ঘৰত বহি বহি আপুনি ৰেষ্টুৰেণ্টৰ টেবুল বুক কৰিব পাৰে বা ইভেণ্ট টিকেটিঙো কৰিব পাৰে বুক মাই শ্বট যেনেকৈ কৰে তাৰপিছত বি টু বি ছাপ্লাইজ ৰেষ্টুৰেণ্টবিলাকত তেওঁলোকে ৰ মেটেৰিয়েল চাপ্লাই কৰে মাছ মাংস কণী চব্জি ইত্যাদিবিলাকো ছাপ্লাই কৰে চ' এইবিলাকৰ পৰা ছিক্স পাৰ্চেণ্ট ছিক্স পাৰ্চেণ্ট তেওঁলোকৰ ৰেভেনিউ জেনেৰেট হয় বুজি পাইছে নহয় বিজনেচ মডেল কি কোম্পেনীটোৰ চাৰিটা বিজনেচ আছে চাৰিটা চাবচিডেৰী এটা হ'ল ফুড ডেলিভাৰী কুইক কমাৰ্চ গয়িং আউট এণ্ড বি টু বি চাপ্লাই ঠিক আছে আৰু প্ৰত্যেকটোৱে নাম আছে এইটোৰ নামটো জমেট' গমেই পায় বি টু বি যোনটো চাপ্লাই ইয়াৰ নাম হৈছে হাইপাৰ পিয় আৰু কুইক কমাৰ্চটো ব্লিক গেট গমেই পালে ঠিক আছে চ' এতিয়া যেহেতু এই দুটা সেগমেন্টৰ পৰা ফুড ডেলিভৰী আৰু কুইক কমৰ্চৰ পৰা বেছি ৰেভিনিউ জেনারেট হয় গতিকে এই দুটা upor আমি অলপমান ডিপ ডাইভ কৰিম মানে অলমান ভিতৰ হুমাই পলাই চাম কমপ্লেইণ্টে কি করে আৰু কেনেকে বিজনেছ কৰি আছে ঠিক আছে স প্ৰথমতে ফুড ডেলিভৰী ল ফুড ডেলিভৰী চাওক চাও কিমান 18 মিলিয়নৰ টানে 1 কোৰ এইট লাখ কাস্টমারে আছে ঠিক আছে ইমান কাষ্টমাৰ বেজ আছে তাৰপিছত ডেলিভাৰী পাৰ্টনাৰ এই যে বাইক চলাই চলাই আমাক যে ঘৰত খানাবিলাক দিয়ে চাৰি লাখ ডেলিভাৰী পাৰ্টনাৰে আছে এনেকুৱা বাইক চলোৱা মানুহ আছে আৰু ৰেষ্টুৰেণ্ট কিমান আছে আমি যে ইয়াতে ধৰি লওক হিয় চাইনাৰ পৰা অৰ্ডাৰ দিছোঁ বা জে ফৰ্টিনৰ পৰা অৰ্ডাৰ দিছোঁ এনেকুৱা ধৰণৰ ৰেষ্টুৰেণ্ট কিমান আছে টু লেখ ফৰ্টি ছেভেন থাউজেণ্ড ৰেষ্টুৰেণ্ট আছে চ' তেওঁলোক হৈছে ৰেষ্টুৰেণ্ট পাৰ্টনাৰ তাৰমানে হিউজ কাষ্টমাৰ বেজো আছে পাৰ্টনাৰো আছে দুই ধৰণৰ পাৰ্টনাৰ এটা হ'ল ৰেষ্টুৰেণ্ট পাৰ্টনাৰ আৰু এটা হ'ল ডেলিভাৰী পাৰ্টনাৰ ঠিক আছে চ' এতিয়া ইয়াৰে আমি অলপমান ফাইনেন্সিয়েল চাওঁ কোম্পেনীটোৱে কিমান ৰেভেনিউ জেনেৰেট কৰিছে বা তাৰ পৰা কিমান তেওঁলোকে প্ৰফিট আয় কৰিছে ঠিক আছে ইয়াতে চাওক আপুনি যদি অৰ্ডাৰ ভেলিউ চাই অৰ্ডাৰ ভেলু ফৰ্টি ফ'ৰ পাৰ্চেণ্ট ফৰ্টি ফ'ৰ পাৰ্চেণ্ট চি এ জি আৰ হিচাপত বাঢ়ি আছে ঠিক আছে এইটো অলপমান সৰু হৈ গ'ল অলপ বঢ়াই দিওঁ ঠিক আছে অ'কে চাওক এফ ৱাই টুৱেণ্টিত কিমান আছিল এঘাৰ হাজাৰ দুশ একৈছ ঠিক আছে ইন ক্ৰৰ্ছ ইমান অৰ্ডাৰ ভেলু পাইছে ইমান অৰ্ডাৰ কৰিছে তাৰপিছত অলপমান কমিছে তাৰপিছত এতিয়া চাওক আজিৰ ডেটত এফ ৱাই টুৱেণ্টিটোত ফৰ্টি ছেভেন থাউজেণ্ড নাইন হাণ্ড্ৰেড এইটিন ক্ৰৰ্ছ অৰ্ডাৰ তেওঁলোকে প্ৰচেছ কৰিছে ঠিক আছে তাৰমানে হিউজ অৰ্ডাৰ পাই আছে এইটো গ্ৰাফটো যদি চাই এইটো ইনক্লাইন হৈ আছে ঠিক আছে চ' কোম্পেনীটো মই কিছুমান পজিটিভ পইণ্ট ক'ম কিছুমান নিগেটিভো ক'ম এতিয়া এইবিলাকতো পজিটিভ কৈ আছো কিন্তু হা কোম্পেনীৰ দুটা বস্তুৱে থাকে পজিটিভো থাকে নিগেটিভো থাকে গতিকে আমি দুটাই চাম ঠিক আছে চ' অৰ্ডাৰ বেছি পাই আছে তাৰমানে কি ডেফিনেটলি ৰেভেনিউ বাঢ়িছে ঠিক আছে চ' ৰেভেনিউ গ্ৰাফটো চাওক লাষ্ট এফ ৱাই টুৱেণ্টি ফ'ৰত মানে লাষ্ট ফাইনেন্সিয়েল ইয়েৰত ফিফটি ছিক্স পাৰ্চেণ্টত তেওঁলোকে ৰেভেনিউ গ্ৰ' কৰিছে চ' উইচ ইজ ফেবুলাছ ফেণ্টাষ্টিক বুলি ক'ব লাগিব ঠিক আছে চ' অৰ্ডাৰ বাঢ়িছে ৰেভেনিউটো ডেফিনেটলি বাঢ়িব এবিধটা আৰু প্ৰফিট কি আপুনি এবিধটা নাচালেও হ'ব আপুনি প্ৰফিটটো চাওক প্ৰফিট কিমান হৈছে চাওক এইবিলাক হ'ল টেকন'লজি কোম্পেনী নহয়নে টেকন'লজি ষ্টাৰ্টআপ কোম্পেনী মানে টেকন'লজি বেছ কোম্পেনী হয় চ' প্ৰথমতে তেওঁলোকে লছে খায় তেওঁলোকৰ মেইন মট কি প্ৰথমতে কাষ্টমাৰ গোটাই লওক তাৰপিছত কাষ্টমাৰক কি ক'ম বম্বু দিয়ক ঠিক আছে কথাটো তেনেকুৱা নহয় মানে কৈছোঁ আৰু কথাটো চ' প্ৰথমতে লছ খাই আছিল এফ ৱাই টুৱেণ্টি টু টুৱেণ্টি লছ খাই আছিল কিন্তু লাহে লাহে লছটো কমি কমি এতিয়া ফাইনেলি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত এতিয়া প্ৰফিটেবল হৈছে ঠিক আছে ত' ৰেভিনিউ জেনেৰেট হৈ আছে প্ৰফিটেবল হৈছে অভিয়াচলি এইটোতো কোম্পেনীৰ কাৰণে ভাল খবৰ এতিয়া আপুনি যদি পেট চাই ইয়াতে আমি কি চালো এইটো আছোঁ এইটো চালো পেট টাৰ্ণ পজিটিভ আচ্ছা এইটো কি পেট প্ৰফিটেবলি কেছ জেনেৰেশ্যন হেভ এক্সেলৰেটেড ইন লাষ্ট ফ'ৰ কোৱাৰ কোৱাৰ্টাৰ এন কোৱাৰ্টাৰ চাওক এতিয়া ইয়াততো আমি ইয়াৰ অন ইয়াৰ চালো ইয়াতে চাওক কোৱাৰ্টাৰ এন কোৱাৰ্টাৰ প্ৰত্যেক কোৱাৰ্টাৰত কেনেকৈ কোম্পেনীটোৱে প্ৰফিট কৰি আছে ঠিক আছে চ' ইমান দিনে লছ খাই আছিল টু থাউজেণ্ড ফিফটিনৰ পৰা কোম্পানী ফাৰ্ষ্ট কোৱাৰ্টাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ঠিক আছে এফ ৱাই টুৱেণ্টি ফ'ৰ ঠিক আছে এইটো টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নহয় এফ ৱাই টুৱেণ্টি ফ'ৰত তেওঁলোকে দুই কোটি টকাৰ প্ৰফিট আয় কৰিছে ঠিক আছে তাৰপিছত তেওঁলোকে এতিয়া প্ৰফিটতে আছে মই যদি আপোনাক ষ্টাৰ্টত দেখাওঁ তেতিয়াহ'লে গমেই পাব আপুনি যদি ফাৰ্ষ্ট কোৱাৰ্টাৰৰ পৰা চাই ঠিক আছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এইটোতো লাষ্ট কোৱাৰ্টাৰ আছিল এফ ৱাই টুৱেণ্টি থ্ৰীৰ চ' ইয়াৰ পৰা গ্ৰ'থটো ষ্টাৰ্ট হৈছে অলপ পিছত মই গ্ৰাফটোও দেখাম ইয়াতে আপুনি চাওক একচুৱেলি জমেটোত যেতিয়া লিষ্ট হৈছে লিষ্ট হোৱাৰ পিছৰ পৰা কিন্তু ভাল এইখিনি কাৰেকশ্যন দিছে নহয়নে যোনটো হাই বনাইছে হাইৰ পৰা কিমান কাৰেকশ্যন দিছে ছেভেণ্টি পাৰ্চেণ্ট কাৰেকশ্যন দিছে তাৰ পৰা এপ্ৰিলৰ পৰা মাৰ্চ এপ্ৰিলৰ পৰাহে মানে নতুনকৈ মমেণ্টাম লৈছে ঠিক আছে আৰু এই মমেণ্টাম লোৱাৰ মেইন কাৰণ কি কাৰণ কোম্পেনীটো লছ কমাইছে এণ্ড ফাইনেলি প্ৰথম প্ৰফিটেবল হৈছে ঠিক আছে আৰু এইবিলাক চাওক কেছ ইন বেলেঞ্চ পকেটত ইমান পইচা আছে মানে কেচৰিচ কোম্পেনী হয় এইটো ঠিক আছে এইটো হ'ল ফুড ডেলিভাৰী আৰু ইয়াৰে অ'কে ফুড ডেলিভাৰী ইয়াতে আপুনি ভালকৈ যদি চাই তেতিয়াহ'লে গম পাব কিউ ফ'ৰ টুৱেণ্টি টু এফ ৱাই টুৱেণ্টি টুত লাষ্ট কোৱাৰ্টাৰত তেওঁলোকে লছ খাই আছিল তাৰপিছত চাওক লছটো কমি কমি এতিয়া কিউ টু টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এফ ৱাই টুৱেণ্টি থ্ৰী তেওঁলোকে মানে ন' প্ৰফিট ন' লছ হৈ আছিল তাৰপিছত লাহে লাহে প্ৰফিটটো বাঢ়িছে এইটো প্ৰফিট মানে এবিধটা বাঢ়িছে এবিধটা মানে আৰ্নিংছ বিফৰ ইণ্টাৰেষ্ট টেক্স ডেপ্ৰিচিয়েচন এণ্ড এমৰ্টিজেচন তাৰমানে ইয়াক আপুনি কাইণ্ড অফ অপাৰেটিং প্ৰফিট বুলি ক'ব পাৰে বাকীবিলাক খৰচ পাতি যদি কনচিডাৰ নকৰে কোম্পানীটোৱে কিমানখিনি প্ৰফিট মানে কিমানখিনি বস্তু জেনেৰেট কৰিছে বিজনেছ কৰিছে তাৰ পৰা তেওঁলোকে কিমান প্ৰফিট পাইছে ঠিক আছে সেইটো কয় এবিদ্টা ঠিক আছে চ' এইটোতো গ'ল ফুড ডেলিভাৰী এতিয়া গ্লিংকিডটো চাওক কুইক কমাৰ্চ কুইক কমাৰ্চটো কেনেকৈ কাম কৰে বিজনেচ মডেলটো এবাৰ চাই লওক এইবিলাক বস্তু কিন্তু জানিবলগীয়া দেই আপুনি যেতিয়া কোনোবা এটা বিজনেছত ইনভেষ্ট কৰিব ন কম্পেনীটোৰ বিষয়ে ভালকৈ জানিব লাগে কোম্পেনীটো কি কাম কৰে কেনেকৈ কাম কৰে মেইনলি বিজনেছ মডেলটো ৱাৰ্ড এণ্ড বাফে কি কৈছিলে কৈছে যে মই এনেকুৱা বিজনেছত কেতিয়া ইনভেষ্ট নকৰোঁ যোনটো বিজনেছ মই বুজি নাপাওঁ চ' বুজি পাবলৈ হ'লে আপুনি জানিব লাগিব ষ্টাডি কৰিবলৈ চ' এই কুইক কমাৰ্চ বিজনেচটো কেনেকৈ কাম কৰে চাওক ইণ্টাৰেষ্টিং কিন্তু দেই এইবিলাক চাওক তেওঁলোকৰ বিজনেচটো চ' কাষ্টমাৰৰ পৰা অৰ্ডাৰ লাই ধৰি লওক কোনোবাই গাখীৰ ল'ব বিচাৰিছে মাছ বা মাংস ল'ব বিচাৰিছে চ' তেওঁলোকে মোবাইলত অৰ্ডাৰ লিংকিডত গৈ পেলাই অৰ্ডাৰ প্লেচ কৰিলে আৰু এই অৰ্ডাৰটো তেওঁলোকে ফৰৱাৰ্ড কৰি দিব ডাক ষ্ট'ৰ ডাক ষ্ট'ৰ মানে কি যোনবিলাক ষ্ট'ৰ জেনেৰেলী দেখা নাপায় ঠিক আছে আপুনি যদি একদম ভাল প্লেচত যায় একদম চাৰিআলি এটাত যায় তাত দোকানবিলাক জেনেৰেলি বেছি চলে তাত কাষ্টমাৰ বেছি হয় কিন্তু ডাক ষ্ট'ৰ কোনবিলাক যোনবিলাক অলপমান আউটস্কাৰ য'ত ৰাইজৰ ভিৰ কম কাষ্টমাৰ কম চ' সেইবিলাকৰ পৰা তেওঁলোকে বস্তু ডেলিভাৰী লয় ঠিক আছে চ' অৰ্ডাৰটো ফৰৱাৰ্ড কৰি দিয়ে এই ডাক ষ্ট'লবিলাকত আৰু ডাক ষ্ট'ৰৰ পৰা তেওঁলোকে ডাইৰেক্ট কাষ্টমাৰৰ ঘৰলৈ ডেলিভাৰ কৰে যদি তিনি কিলোমিটাৰতকৈ কম ডিচটেঞ্চ হয় তেতিয়াহ'লে পোন্ধৰ মিনিটৰ ভিতৰতে তেওঁলোকে ডেলিভাৰী দি দিয়ে ঠিক আছে আৰু ডাক ষ্ট'ৰত যদি ইনভেণ্টৰী কমি যায় বস্তু কমি যায় তেতিয়াহ'লে এগেইন ৱাৰ হাউচৰ পৰা ৱেৰ হাউচৰ পৰা লৈ আহে ঠিক আছে চ' এনেকৈ কোম্পানীটোৱে কাম কৰে এই ব্লিংকেট কোম্পানীটোৱে আৰু ব্লিংকেট কোম্পানীৰ এতিয়া ফাইনেন্সিয়েলছ অলপমান চাই লওঁ আপুনি যদি অৰ্ডাৰ ভেলু চাই অৰ্ডাৰ ভেলু গ্ৰছ অৰ্ডাৰ ভেলু দিনক দিনে বাঢ়ি আছে ইয়াৰ অন ইয়াৰ বাঢ়ি আছে দেখিছে মান্থলি ট্ৰাঞ্জেকশ্যন এভাৰেজ ট্ৰাঞ্জেকশ্যন কাষ্টমাৰ ট্ৰাঞ্জেক্টিং কাষ্টমাৰ সেইটোও বাঢ়ি আছে ষ্ট'ৰো বাঢ়ি আছে তাৰপিছত চবফালৰ পৰা বাঢ়ি আছে মানে কি অবভিয়াছলি ৰেভেনিউ বাঢ়িলে প্ৰফিটো বাঢ়াত চাঞ্চ থাকে ঠিক আছে জিঅ' বি পজিটিভ হৈছে মানে কণ্ট্ৰিবিউটিং জি অ' বি চ' মেইন যোনটো কম্পেনী মেইন কম্পেনী পেৰেণ্ট কম্পেনীটো জমেট' জমেট'ক তেওঁলোকে পজিটিভ মানে গ্ৰছ অৰ্ডাৰ কৰিলো দিব পৰা হৈছে ঠিক আছে চ' যিহেতু পজিটিভ হৈ গৈছে গতিকে এইবিধটাও বাঢ়িছে তাৰমানে ক'বলৈ গ'লে এইটো কোম্পেনীও লাহে লাহে প্ৰফিটেবল হৈ আছে চ' ইয়াতে যদি আপুনি চাই আমি ইয়াতে দুটা মেইন বিজনেছ আলোচনা কৰিলোঁ এটা হ'ল ব্লিংকিট আৰু এটা জমেটো মানে কুইক কমাৰ্চ আৰু ফুড ডেলিভাৰী ইয়াৰ পৰা পজিটিভ পাইছোঁ আমি ইয়াত যিমানখিনি বস্তু পালোঁ ফাইনেঞ্চিয়েল চালো পজিটিভ দেখা নাছিলে গমেই পাব্টাৰ অন কোৱাৰ্টাৰ নালাগে আপুনি ইয়াৰ অন ইয়েৰ চাওক ইয়াতে চাওক চেলচটো দিনক দিনে বাঢ়িছে টু থাউজেণ্ড এইটিনৰ পৰা এতিয়া টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফ'ৰ হাণ্ড্ৰেড ছিক্সটি চিক্স ক্ৰ'চৰ পৰা এতিয়া টুৱেলভ থাউজেণ্ড ক্ৰ'ৰ্ কিমান টাইম বাঢ়িছে থাৰ্টি টাইম হয় নে চ' ফেণ্টাষ্টিক গ্ৰ'থ কিন্তু আৰু যিহেতু টেকন'লজি কোম্পানী হয় সিহঁতি প্ৰথমতে টপলাইনত ফ'কাছ কৰে টপ লাইন মানে ছেলছত ফ'কাছ কৰে বা ৰেভেনিউত ফ'কাছ কৰে ঠিক আছে প্ৰফিটৰ কথা চিন্তা নকৰে চ' তেওঁলোকে প্ৰথমতে ৰেভেনিউতে ফ'কাছ কৰিছে আৰু ৰেভেনিউ ৰেভেনিউ গ্ৰোথ ফেণ্টাষ্টি ঠিক আছে ইয়াৰে কিন্তু এটা নিগেটিভ পইণ্ট আছে ডাঙৰ নিগেটিভ পইণ্ট সেইটো মই আপোনালোকক দেখাই দিওঁ ইয়াতে চাওক শ্বেয়াৰ হোল্ডিং পেটাৰ্ণটো আপুনি চাই লওক শ্বেয়াৰ হোল্ডিং পেটাৰ্ণত চাওক ইয়াতে প্ৰম'টাৰ নাই তাৰমানে কোনে কোম্পানীটো খাৰা কৰিছিলে কোনে কোম্পেনীটো বনাইছিলে দেবিন্দৰ গোৱেলে চ' দেৱীন্দৰ গোৱেলৰ এতিয়া শ্বেয়াৰ হোল্ডিং বহুতেই কম মেইন শ্বেয়াৰ হোল্ডিং হেল্ডাৰ হোল্ডাৰ কোন কোন এফ আই আই আছে ডি আই আই পাব্লিক আৰু আদাৰ্ছ ঠিক আছে আৰু এই শ্বেয়াৰ হোল্ডিং পেটাৰ্ণটো দিনক দিনে বাঢ়িছে এফ আই আৰ হোল্ডিং চাওক টেন পাৰ্চেণ্টৰ পৰা বাঢ়ি বাঢ়ি এতিয়া ফিফটি ফাইভ পাৰ্চেণ্ট হৈছে তাৰপিছত পাব্লিকৰো বাঢ়িছে আৰু এফ আই আই আৰো ডি আই আৰো বাঢ়িছে ঠিক আছে পাব্লিকৰ কমিছে কিন্তু ঠিক আছে এইটি ওৱান পাৰ্চেণ্টৰ পৰা এতিয়া টুৱেণ্টি এইট পাৰ্চেণ্ট হৈছে আদাৰ দেন দেট এফ আই আই এণ্ড ডি আই আই তেওঁলোকে তেওঁলোকৰ শ্বেয়াৰ হোল্ডিং বঢ়াইছে আৰু আপুনি যদি ফাউণ্ডাৰ দেবিন্দৰ গোৱেলৰ শ্বেয়াৰ হোল্ডিং চাই কিমান পাৰ্চেণ্টেজ হোল্ড কৰি আছে ইয়াতে পাব আপুনি পাব্লিকত আহিব আহি পেলাই ইয়াতে পাব দেখিছে এইটো চাওক দীপিন্দৰ গোৱেল দীপিন্দৰ গোৱেলৰ ফ'ৰ পইণ্ট ছেভেন ওৱান পাৰ্চেণ্ট চ' এইটো লগ ভাগ একেই আছে এতিয়াও ফ'ৰ পইণ্ট ওৱান নাইন পাৰ্চেণ্টেজ চ' মেইনলি কোম্পেনীটোৰ প্ৰম'টাৰ নাই এতিয়া চ' ৰাইজে কোম্পেনীটো চলাই আছে জেনেৰেলি এনেকুৱা ধৰণৰ কোম্পেনীবিলাকত ফ্ৰী ফ্লট শ্বেয়াৰ মানে ফ্ৰী শ্বেয়াৰ যোনবিলাক ইজিলি ট্ৰাঞ্জেক্ট কৰিব পাৰি সেইটো বেছি কোৱাণ্টিটিটো বেছি আৰু কোৱাণ্টিটি বেছি থাকিলে কি হয় এইবিলাকত ব্লক ড্ৰিল বাৰ্গিল হোৱা চাঞ্চ বহুত বেছি থাকে বহুত সোনকালে ওপৰলৈ যাব বহুত সোনকালে তললৈ যোৱাৰ চাঞ্চ আছে ঠিক আছে চ' এইটো এটা নাম্বাৰ ওৱান পইণ্ট আৰু দ্বিতীয় পইণ্ট কি দ্বিতীয় উইকনেছ পইণ্ট মানে উইকনেছ বুলিয়ে ক'ম উইকনেছটো হ'ল ষ্টকৰ পি ষ্টক পি দেখিছে ফাইভ হাণ্ড্ৰেড টুৱেণ্টি টু চুপাৰ এক্সপেঞ্চিভ হৈ আছে জেনেৰেলি আমি থাৰ্টি ফৰ্টিৰ ওপৰত পি কোম্পেনীত ইনভেষ্টেই নকৰোঁ কিন্তু ইয়াৰে পি কিমান হৈ আছে ফাইভ হাণ্ড্ৰেড টুৱেণ্টি টু তাৰমানে কি এইটো কোম্পেনীত আমি ইনভেষ্ট কৰিব নোৱাৰোঁ নেকি কথাটো তেনেকুৱা নহয় কাৰণ টেকন'লজি কোম্পেনীবিলাকৰ পি জেনেৰেলি বেছিয়ে থাকে চ' ইহঁতৰ যিহেতু গ্ৰ'থটো বহুত বেছি আপুনি ছেলচ গ্ৰোথটো দেখাই পাইছে চাৰি পাঁচ বছৰত থাৰ্টি ফৰ্টি টাইমছৰ ছেলচ গ্ৰোথ কৰিছে তাৰমানে ফিউচাৰ প্ৰচপেক্ট বহুত ডাঙৰ সেইকাৰণে এইবিলাক কোম্পেনীৰ পিটো জেনেৰেলি হাইয়ে থাকে ঠিক আছে আপুনি এইবিলাক কোম্পেনীৰ আৰ ই আৰ চি নাচাব চাওক আৰ ই আৰ চি কিমান ওৱান পইণ্ট ছেভেন ছিক্স ওৱান পইণ্ট ছেভেন চেভেন এইবিলাক আৰু ই আৰ লাভ নাই এইবিলাক কোম্পেনীৰ আপুনি চাব লাগিব মেইনলি চেলচটো ঠিক আছে মই আৰু দুই এটা এক্সাম্পল দিওঁ তেতিয়া গমেই পাব যেনেকৈ হোনাছা কনজিউমাৰ বুলি মামা আৰ্ট বুলি যোনটো কোম্পেনী আছে এইটো কোম্পেনীৰ ষ্টক কি কিমান সোণাচা কনজিউমাৰছৰ অ'কে ইয়াৰ ঠিক ঠাক ওৱান টুৱেণ্টি নাইন ইয়াৰ বাহিৰে আৰু দুই এটা মই দেখাই দিওঁ যেনেকৈ নাইকা নাইকাটো এটা টেকনলজি কোম্পেনী হয় ষ্টাৰ্টআপ হয় ইয়াতে পি চাওঁ ওৱান থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছেভেনটি বহুতে এক্সপেঞ্চিভ ঠিক আছে আৰু মই এটা দুটা দেখাই দিওঁ পি পি ফিনটেক পলিচি বাজাৰ বুলি যে কওঁ পলিচি বজাৰৰ পি বহুত হাই নাইন হাণ্ড্ৰেড ছেভেণ্টি চেভেন ঠিক আছে চ' যিহেতু টেকন'লজি কোম্পেনী টেকন'লজি কোম্পেনীৰ পি হাই থাকে সেইকাৰণে পিটো লৈ পেলাই ইমান মাথা মাৰিব নালাগে সেইটো ছেকেণ্ডেৰী বুলি আপুনি ভাবিব লাগিব ঠিক আছে চ' এতিয়া মই পুৰা ডাইচেকশ্যন কৰি পেলাই ক'লোঁ আপোনালোকক কম্পেনীটোৰ ফাইনেন্সিয়েলছ কেনেকুৱা বিজনেছ মডেলছ কেনেকুৱা আপুনি ডিচিশ্যন কিন্তু নিজে ল'ব লাগিব ঠিক আছে মই একো ৰেকমেণ্ড নকৰোঁ কাৰণ চ' মই এনেকৈ পাব্লিক ফৰামত ৰেক'মেণ্ড কৰিব নোৱাৰোঁ ছ' ডিচিশ্যন আপুনি ল'ব লাগিব মোক যদি সোধে মই অলপমান ৱেইট কৰিম যিহেতু পিটো অলপমান হাই হৈ আছে অলপ যদি কাৰেকশ্যন দেখায় তেতিয়াহ'লে মই এই ষ্টকটো সোমাই যাবলৈ চেষ্টা কৰিম ঠিক আছে কিন্তু ৰেকমেণ্ড মই নাই কৰা দেই আৰু যদি আপুনি এনেকৈ ষ্টকৰ পৰ্টফলিঅ' বনাব বিচাৰিছে যে কোনবিলাক ষ্টকত ইনভেষ্ট কৰোঁ বা কোনবিলাক মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰোঁ তো আমাৰ ছাৰ্ভিচ আপুনি এভইড কৰিব পাৰে আৰ এল বি আৰ মিট বুলি এইটো অনলাইন চাৰ্ভিচ হয় আপুনি শ্লট বুক কৰিব লাগিব আধা ঘণ্টাৰ কাৰণে চ' এইটো অভিয়াছলি পেইড হয় আপুনি শ্লট বুক কৰিব সেইটো মতে মই আপোনালোকৰ গ'ল চাই পেলাই ক'ম কোনবিলাক ষ্টক বা কোনবিলাক মিউচুৱেল ফাণ্ডত আপুনি ইনভেষ্ট কৰিব লাগিব ঠিক আছে চ' যদি সঁচাকৈ ইণ্টাৰেষ্টেড হয় চিৰিয়াছলি ইনভেষ্ট কৰিব বিচাৰে তেতিয়াহ'লে আপুনি এইটো চাৰ্ভিচ ল'ব পাৰে আৰ এল বি আৰ মিট মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম বা পিন কমেণ্টত দি দিম চ' তাত গৈ পেলাই আপুনি শ্লট বুক কৰিব পাৰিব চ' যিয়ে নহওক ভিডিঅ'টো অলপমান দীঘলীয়া হ'ল আৰু কিন্তু আই হোপ আপুনি ইয়াতে বহুত নতুন কথা শিকিছে আৰু ভিডিঅ'টো একদম শেষলৈকে চোৱাৰ বাবে মই অশেষ ধন্যবাদ জনাইছোঁ জয় আই অসম